सुना सफर पर प्रेम नगर है मिल पाएंगे क्या हम तुमसे जो रात बीती सुबह तो आई ना छोटी उम्र पर एंड दिस माइट बी माय लास्ट वीडियो ऑफ তো কি খবর সকলোরে আৰু বহুত দিনৰ পিছত কেমেৰা লৈছো হাতত কাৰণ আজি ইয়েছ আজি যাইছো কোত যাইছো আপোনালোকে তো থাম্বনেইল টাইটেল চাই গম পালে চাগে তো এতিয়া বেছি দেৰি নকৰো আৰু এতিয়া বলক ভিডিঅটো আৰম্ভ কৰো নাকি চলো বহুত দিন ভিডিঅ নকৰাৰ ফলত এই এই বস্তুটো পুৰা মাকৰা জাল বান্ধি দিছিল গাইছ দে কোনো হয় দে তো এতিয়া আমি যাব ওলালো আৰু লগত আছে প্ৰণৱ বহুত দিনৰ পিছত আৰু ইফালে আছে উৎপলকা আৰু খুলেনকা আৰু আমি ওলাই আছোঁ মানে এই খেৰখিনি এই পুঁজি সোমাব লাগে আৰু আমি যাই আছোঁ আজি ভিডিঅ' বনাবা ভিডিঅ' বনাবা যাই আছোঁ আমি ব'লক যাই আছোঁ বকলৈকে আৰু বকৰ পৰাই যাম মেইন জেগাত মানে ক'ত যাম আপোনালোকে তো গম পালে থাম্বনেইল টাইটেল চাই তো বকলৈকে যাওঁ আৰু লগ পাই আছোঁ আপোনালোকক পাই গ'লো চিংৰা আৰু চিংৰাত মোৰ ফ্ৰেণ্ডক ৰখি আছোঁ জিত জ্যোতি নাথ ইমান দেৰিকৈ ওলাই গাইছ আহে ইমান মানে ইমান দূৰৰ পৰা আহিও ৰখিব লগা হৈ আছে এইটো ওলাইছে বহুত দিনৰ মূৰত আজি ওলাইছোঁ ক'ৰবাত যাবলৈ আৰু বহুত দিনৰ পিছত মোৰ হাত মেলিয়া আৰু এইটো আপডেট টাইপ ভিডিঅ' হয় আৰু বহুত দিন ভিডিঅ' দিয়া নাছিলোঁ জানে আপোনালোকে আৰু আজি যাই আছোঁ আমি এটা আননন প্লেচত ময়ো যাই পোৱা নাই আজি প্ৰথমবাৰ যাম পিকিৰা ইক' কেম্প বুলি আৰু লগত আছে ধৃতিৰাজ দিগন্ত জিত আৰু প্ৰণৱ আৰু এতিয়া আমি সকলোৱে এতিয়া শুনক বনাওক আৰু ইয়াৰ পৰা বেছি দূৰ নাই আৰু পিকিৰা ইক' কেম্প আৰু এয়া আহি পালোঁ 250 মিটাৰ ইয়াৰ পৰা আৰু এতিয়া ব্লক চাই কিনে আপোনালোকক দেখাইছোঁ আহি পালোঁ জেগা আৰু ইয়াৰ পৰা মানে আমি বাইককেইখন ইয়াতে ৰাখি কিনে এইবাৰ ৱাকিং কৰি যাব লাগিব আৰু এতিয়া ব্লক যাওঁ আৰু মজা লাগিছে ব্লক ব্লক কেম আজি পুৰা এক্সপ্ল'ৰ কৰি দিম বাকী শিকো নে ব্লক প্ৰথমবাৰ আহিছোঁ পুকুৰা ইক' কেম্প নিজেতে বহুত অহা যোৱা কৰিছোঁ কিন্তু ইয়াত আহিম একদিন বুলি কিনে তো আজি ফাইনেলি আহি গ'লোঁ আৰু আজি চাম পিকিৰাই আৰু কেনেকুৱা কি আছে গম পাব নেকি প্ৰথমবাৰ আহিছোঁ পিকিৰা ইক' কেম্প আমাৰ বকৰ ওচৰতে হয় তো সেইকাৰণে আহিলোঁ আজি আৰু বহুত দিন ভিডিঅ' বনোৱা নাছিলোঁ তাৰ কাৰণে আজি বনাই দিলোঁ আৰু কেনেকুৱা অনুভৱ একদম ফাটা ফাটি কেনে কেনে মজা ভালে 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 আৰু কি কোৱা মানুহৰ ঘৰ নহয় গাইজ এনেকুৱা আৰু পুৰা নেচাৰ আৰু আপোনালোকে শুনিব পাৰে পুৰা একদম পুখী কান্দি আছে একদম প্ৰকৃতিৰ মাজেদি যাই আছোঁ কি ধুনীয়া লাগি আছে মানে বহুত ভাল লাগিছে দেই মানে বহুত ৰাস্তা আছে মানে কোনটি যাব লাগে সেইটোও নাজানো কাৰণ ফাৰ্ষ্ট টাইম আহিছোঁ বাট যাই আছোঁ মানে ঘৰো আছে কিবা কিবি আছে বাকী ভালে লাগি আছে মজা একদম ছুপাৰ ডুপাৰ ফিলিংছ আৰু আপোনালোকে আহিব পাৰে বিকজ পিকনিক খোৱা দিন আহি আছে না তো ইয়েছ ডেফিনেটলি ইয়াতে কেম্প কৰিব আহিব পাৰে আৰু পিকনিকো হৈ যাব প্ৰভাইড কৰে আহিগে চৰি তো কথা আছিল পৰিছিলোঁ এতিয়াই বাট বলক কোনোবাই যদি লগ পাওঁ অনাৰ বা কোনোবা ইক' কেম্পৰ যদি কোনোবাই আছে সুধিম ইনফৰ্মেশ্যন ল'ম তাৰপিছত আপোনালোকক যোৱা নাই পিকিৰা ইক' কেম্পৰ এই মেইন জেগাত পিকিৰা ইক' কেম্প আৰু গাইছ উই আৰ এণ্টাৰিং পিকিৰা ইক' কেম্প ইন দ্য হাউচ বেবী আৰু ইহঁতে বহুত ফটো উঠিল ময়ো উঠিলোঁ আপোনালোকে পাই যাব ইনষ্টাগ্ৰামত আৰু আপোনালোকে যাই কিনে ফ'ল' কৰক লিংক ইন দ্য ডিছক্ৰিপশ্যন চলো এতিয়া পিকিৰা ইক' কেম্প আহি পালোঁ গাইছ আৰু আপোনালোকক কেইটামান শ্বট দেখাম আৰু কেম্পটো চাব পাৰোঁ Thank you.
aduh itia lo pet puja kurim boli habisu karon ratipa bhat khai aha nai to hi karone itia khai ke na alaman dekhai asu apun Dada, apunar nama tu? Mau nama Bhaskar Saha. Dada, iko camp mana itu camp por bihol por parun ki? Okay, so, amar itu bosor December ahi le amar bosor hobo. Last year, ami around December 26th of start kori silo. Acha. So basically, boko tene kua ba amar South Kamrupo tene kua Sandubir pispale mane ekun nai. Thik ase. So we try to create something unique here and this is a place where you can find yourself enjoy with your friends and family theek ase we provide your stay in tent and home cooked style of food barbecue and bonfire and other activities aru ete campot mane ete thakili mane keman man hoy fees to kobo acha fees to basically amar fluctuate hoy thake because hospitality to enekoi sole mane so basically season to koman beshi bahi jay ba off season to mane season by season mane season correct so basically ami november to ami april loke ami season to solam thik ase so thandar somoyte manuhe camping kore aru apnaloke rate jodi janibo besai tene hole amar facebook ba amar instagram account bur follow koribo thik ase tat ami updated dress bur ami post kori thaku itu page kono naam apnar pikira eco camp apni instagram ba facebook ot search korile apni pabo ba google ot search korile apni pabo lok pai bhal lagil dadak aru apnaloke jodi kun bai ahe ahibo pare एकदम धुनिया जगह दिखाई दिलो अपन को गाइस इफले अपन को मिलाई दिलु अपना जनक मिलाई दिलु নলে কি কি বলে আৰু আপোনালোকে যাতে যদি বিচি ইনফৰমেচন লাগে আপোনালোকে কত যাব লাগে আপোনালোকে কলে ফেসবুক নহলে বা ইনষ্টাগ্ৰাম পেজত ফলো কৰি কেনে তাতে সব আপডেট দি থাকে সিজন বাই সিজন সেন্স হৈ থাকে তো আপোনালোকে যাই কেনে চাব পাৰে যদি হেতে আহিব খোজে একদম খুল্লা পুৰা খুল্লা জাগা সুপার ভাল লাগছে মই কেতিয়াবা আহিম আৰু ভিডিঅ' বনাম সবৰে পইচা মিলে কেনে লৈ আনিছোঁ আমি মাজা আছে লেছ চিপ্স ইফালে কেক আছে আৰু এতিয়া পেট পূজা কৰোঁ আৰু ওলাই যাওঁ ইয়াৰ পৰা নাকি Oh yes, aru ifale. Ite ora busy ana ke solo sa. Okay guys, yate khawa lua kurlu aru bahut bhal lagil itia. Koroloi ulamar aru bahut bhal lagise aji montu aru ifale ase. Bahut bhal lagise aji. Tari ifale pahar, majote camp. Kine eta feeling guys sob. পুরী বেগটো বহুত ধুনীয়া রে কি আপোনালোকে আহিব পাৰে ফেমিলি ফ্রেন্ড যারে লগত আহে এমান মানে কষ্ট নহয় আহিবৰ কাৰণে তো এনে আহিব পাৰে ধুনীয়া আৰু এনে আহিব পাৰে এমান মান পইচা চইচা লওঁ নাই মানে এনে আহক চাব পাৰে এরিয়াখিনি কেনেকুৱা কি একবার আহি কিনে এক্সপ্লোৰ কৰি চাই যাব তাৰপিছত ভাবিব ইটো কি জানি মোৰ ইটো বছৰৰ লাষ্ট ভিডিঅ' হ'ব বিকজ জানে মোৰ এক্সাম আহি আছে তো সেই কাৰণে মানে ব্লক কৰা নহয় আৰু আৰু কিবা ক'ব নেকি ছাৰ কম মানে আৰু চেনেলটো সাবস্ক্রাইব কৰিব এখিনি আৰু কিবা কব ইটা কেম্পৰ বিষয় কেনে কোৱা লাগছে কিবা অলপ কনেছ ৰিভিউ দিও আহিবৰ কাৰণে বিকে ইমান কষ্ট নাই মানে পাহাৰ বগাব দৰকাৰ নাই দুটামান ৱাটাৰ ক্ৰসিং কৰি কিনে আহিব লাগে সেইটোৱে আৰু একদম হাতক দি আছে তেতিয়াস কেনে কোৱা লাগিলে তে আহি ঠিকি আছে নকাং দে ভাল লাগিছে ও গাইছ এখিনি আছিল আজি ভিডিঅ' কেনে কোৱা পালে কমেণ্ট কৰি জনাব যদি নতুন আছে সাবস্ক্রাইব কৰি দিব আৰু ইয়েছ আৰু মানে ভিডিঅ' আহিনা নাহে ক'ব নোৱাৰোঁ বিকজ এক্সাম আহি আছে কোৰ ডিচেম্বৰত আছে প্ৰি ফাইনেল আৰু তাৰপিছত আছে মেইন ফাইনেল এক্সামটো আছে ফেব্ৰুৱাৰীত আপোনালোকক এইটো আপডেট টাইপ ভিডিঅ'হে বনাবৰ কাৰণে আহিছিলোঁ মই পিকনিক কৰিম লগতে এক্সপ্ল'ৰো কৰা হ'ল আৰু আপোনালোককো দেখুওৱা হ'ল তো এইখিনি আছিল আজিৰ ব্লগ কেনেকুৱা পালে কমেণ্ট কৰি জনাব যদি নতুন আছে ছাবস্ক্ৰাইব কৰি দিব আৰু লগ পাই আছোঁ আন এটা ব্লগত তাব তাক কেলিয়ে বাই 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 বল দোষ আপোনালোক বাই বাই
@zirblog jodi video to sai bhal lagi like koribo jodi notun sai subscribe koru aru lok pae suare tab lagot tab tak liye bye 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 no kali iman be iman be iman full power dilu e phala lok pae loke taman lokel lor aru haiti tumar nam tu ku dia nam tu ku dia mai kono ha nam name your name what is your name last paise lorai last paise